হাই বন্ধুসকল, ভালকৈ ৰাতিপুৱা হোৱা নাই। আমি যাবলৈ ওলাইছোঁ নয়নৰ গান এটা ছুটি হ'লে, গতিকে ড্ৰেছ পাতি কৰোঁ ধুনীয়াকৈ। আপোনালোকে চাই থাকক ক'ত কৰোঁ, কেনেকৈ কৰোঁ গানৰ শ্বুটিং। আজি আপোনালোকক দেখাম মিউজিক ভিডিঅ' এটা শ্বুটিং, গতিকে আমাৰ লগত বলক। গতিকে গাড়ী ওলাই আছে, আমি যাবলৈ ৰেডি। গাড়ী জলদি জলদি আহা, জলদি জলদি আহা। এইপিনে আৰু এজন কিবা কৰি আছে, তাত কি যাব আমাৰ লগত। ৰাতিপুৱা 3 বজাতে উঠাইছোঁ তাক, কিন্তু এতিয়া বাজিছে মোটামুটি কেইটা বাজিছে, 7:15 না 7 বাজিছে। এয়া ৰাতিপুৱা 3 বজাৰ পৰা উঠি আমাৰ কাৰণে ৰখি আছে। ই ৰাতিপুৱা 7 বাজি গ'ল, এতিয়া গেলে অলপমান হোৱা নাই। গতিকে গাড়ী ওলাইছে, এতিয়া বলক যাওঁ। আজি আজি পাক্কা ধৰিলে প্ৰথম যাওঁ, আজি কিবা এটা বেলেগ হ'ব। গতিকে চাই থাকক আমাৰ লগত। গৈ আছো, আজি টাইপ কৰিছে যোনটো বুম বুম। গৈ আছো, এতিয়া পালোঁ আমি, কি পালোঁ আমি, গেমেজ পালোঁ। এতিয়া আমি লখৰা পাম, লখৰা চাৰিআলি। ধুনীয়াকৈ গৈ আছো, আমাৰ লগতে গৈ থাকক, আমাৰ লগতে গৈ থাকক, গৈ থাকক। মুখখন দেখাই দে বাৰু দূৰ, অকলে অকলে শুই শুই গৈ আছে। মাহীক লগত লৈ আহিব লাগছিল। আমাৰ এইটো পল্টুক যে পল্টুক, এই আপেল খাই, এতিয়া আমি আপেল কিনি আছো। আপেল পকা আপেল আমি আজি খাম। আমি ঢোকাচন পাই গলো, ধুলাৰে ভৰ্তি। কুহুৱা বন শুকাই গৈছে ৰাইজ, কুহুৱা বন নাই, কুহুৱা বন শুকাই গৈছে। কুহুৱা বন বিচাৰি আহিছিলোঁ, কুহুৱা বন শুকাই গৈছে। আমাৰ পিছে পিছে ননদো আহি পাইছে, আমাৰ ছিংগাৰ। আমাৰ মেকআপ চলি আছে বৰ্তমান, এইটো ৰিয়ান কাশ্যপ। পিছেতো কাৰণে 7 বজাত টুপনি ক্ষতি কৰি আহি হয়নে মেকআপটো। আমাৰ ছিংগাৰক আজি বিউটিফুল বিউটিফুল লাগব নেকি। আমি শ্বুটিং প্লেচত আছো, ৰেকৰ্ডিং কৰিম। এই নয়ন আহিছে, এই নয়ন চাই লওক। মুখখন ঘূৰাই দিয়া ফালে। ধুলি কেনেকৈ আহি আছে তাই জানে।
খুব ধুনিয়া লোকেশন চাব পাৰিব মোৰ পিছফালে আমি জয়ানগর চার্লি গৈ আছো আগবিলে গাড়ি চলাই আছে বহুত ভাগৰ লাগিছে এতিয়া আমাৰ 50% শ্বুটিং কমপ্লিট হল এতিয়া আমি আছো বশিষ্ঠ চাৰিআলি তাৰপিছত যাম জয়ানগর ভিতৰত আপোনাৰ শ্বুটিং চলিব আধা শ্বুটিং হল মোটামুটি আপোনাৰ কিমান পাৰ্চেণ্ট হল ভাইটি মোটামুটি 70% কমপ্লিট হল এতিয়া আমাৰ লগত জইন হৈছে ৰিচেণ্টলি অনিৰ্বাণ হেল্ল' এভৰিওৱান বাকী শ্বুটিং চলি আছে আজি ৰাতি হৈ যাব চাগে ৰাতি কেনেকৈ শ্বট লওঁ আপোনালোকে সেইটো দেখিবলৈ পাব গতিকে আমাৰ লগত চাই থাকক এয়া ফৰিং আমি লাষ্টৰ পৰা 2 নম্বৰ শ্বটত বাকী আছোঁ এতিয়া ল'ম ৰাতি হৈ গ'ল ইয়াতে হ'ব এইটো চিনি পাইছে চাগে খানা পৰা ফ্ৰুট পিচ গতিকে বলক হে গাইজ আমি আহি এইপিনে বশিষ্ঠ পালোঁ ভিতৰৰ পিনে শ্বুটিং এতিয়া লাইট ফিটিং কৰি আছে আৰু শ্বুটিং কৰিম শেষ হ'ব আৰু লাষ্ট চিন বাকী আছে এতিয়া শ্বুটিং চলিব ৰাতি শ্বুটিং নয়ন মৰিব আজি শেষ নয়ন কাটি পেলাম চাবলৈ হলে গতিকে গানটো চাব নিশ্চয় সকলোৱে পছন্দ কৰিব বুলি আশা থাকিলে খুব কষ্টৰে বনোৱা হৈছে মোক হেঁচি ধৰিছে গোটেইবিলাক আৰু আৰু কেইজনমান আছে বহি আছে বাকী লাইট ফিটিং হৈ আছে কি কৰি আছা বে মাৰা ধৰা কিয় কৰা পুৰা পোহৰ কৰি দিছো শ্বুটিঙৰ শ্বুটিং স্পট আৰু চাই থাকিব বঢ়িয়া